নমস্কাৰ আজিৰ প্ৰাসংগিক প্ৰশ্নলৈ আপোনালোকক আদৰণি জনাইছো আজিৰ বিষয় মৰিয়ানীৰ বিধায়কৰ ব্যৱহাৰ মৰিয়ানীৰ বিধায়কজনে ৰাজহুৱাকৈ কি ভাষা ব্যৱহাৰ কৰি কেমেৰাৰ আগত কথা ক'লে আপোনালোক সকলোৱে দেখিলে এতিয়া সেই ভিডিঅ'টো সৰ্বত্ৰ বনজুইৰ দৰে বিয়পি পৰিব কিন্তু এইটো এটা সাধাৰণ কথানে এই যে আজিকালি কিছুমান নঘটিবলগা ঘটনা ঘটে নকৰিবলগীয়া কাম মানুহে কৰে নকবলগীয়া কথা কয় যিবোৰক আমি ইংৰাজীত নিউ নৰ্মেল আখ্যা দিওঁ মানে সেইবোৰক আমি এতিয়া স্বাভাৱিক বুলি গ্ৰহণ কৰি লওঁ এইটো কিন্তু এটা বৰ বিপদজনক প্ৰৱণতা এই বিধায়কজনে ৰাজহুৱাকৈ কোনো সংকোচ নকৰাকৈ এনে অবাইচ মাত কথা কোৱাটো আমি এতিয়া গ্ৰহণযোগ্য কৰি ল'ম নেকি এইখিনিতে আমি এটা কথা ভাবি চোৱা উচিত ভাষা কেৱল ভাষা নহয় ভাষা এক আচৰণো আমি সভা সমিতি চৰকাৰী বেচৰকাৰী ৰাজহুৱা অনুষ্ঠান অফিচ আদালত বিধানসভা সংসদত আমাৰ যি মন যায় তাকে ক'ব পাৰিমনে নোৱাৰোঁ যদি কিয় নোৱাৰোঁ এইকাৰণেই নোৱাৰোঁ যে আমি ব্যৱহাৰ কৰা প্ৰতিটো শব্দ বাক্যৰ অন্তৰালত যুক্তি সত্য তথ্য নিয়ম নীতি ন্যায় আৰু সামাজিক কল্যাণৰ লগতে আন বহু কথা জড়িত হৈ থাকে এই কথাবোৰৰ মাত্ৰা আৰু বহুগুণে বাঢ়ি যায় যেতিয়া মানুহজন এজন ৰাজহুৱা ব্যক্তি হয় অৰ্থাৎ যেতিয়া মানুহজন এক গুৰুত্বপূৰ্ণ চৰকাৰী পদবীত থাকে বিধায়ক শব্দটোৰ অৰ্থ কি বিধায়ক শব্দটোৰ অৰ্থ হ'ল যিয়ে বিধি প্ৰণয়ন কৰে বিধি প্ৰণয়ন কৰা কথাটো ইমান ওলামোলা কথানে অৰ্থাৎ এই বিধায়কসকলে বিধানসভাত বিধি আইন প্ৰণয়ন কৰিব যিবোৰ আইনৰ দ্বাৰা আমি শাসিত হ'ম আমাৰ সাধাৰণ মানুহৰ নাগৰিকৰ জীৱন পৰিচালিত হ'ব এই কথাটো আমি অলপ দকৈ ভাবি চোৱা উচিত নহয়নে যিজন মানুহে সামাজিক সৌজন্য আৰু শালীনতা বজাই ৰাখি কথা ক'ব নোৱাৰে যিজন মানুহৰ সমূলি আত্মনিয়ন্ত্ৰণ নাই সেইজন মানুহক আমি আমাৰ জীৱন নিয়ন্ত্ৰণ কৰা আইন প্ৰণয়নৰ দায়িত্ব দিব পাৰোঁনে প্ৰসংগক্ৰমে আমি এটা কথা মনত পেলাওঁচোন কলিকতা উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশ চিন্নাস্বামী স্বামীনাথন কৰ্ণানক তেওঁৰ অহৌবলীয়া কথা বাৰ্তা আৰু আচৰণৰ বাবে ভাৰতৰ উচ্চতম ন্যায়ালয়ে ছমাহৰ বাবে জেল দিয়া নাছিল জানো এতিয়া মৰিয়নীৰ বিধায়কগৰাকীৰ কি হ'ব গোটেই ঘটনাটোৰ গভীৰতালৈ নগৈ আমি তাক কেৱল এটা হাঁহি ফূৰ্তিৰ মুখৰচক কথা হিচাপে ল'ম নেকি তেওঁ ৰাজহুৱাকৈ অবাইচ মাত মাতিব তাক আমি আমাৰ টেলিফোনেৰে চাৰিওফালে বিয়পাই দি বাৰে বাৰে চাই কাৰোবাৰ ব্যৱসায়িক স্বাৰ্থত অৰিহণা যোগাম আৰু মূৰকত বিধায়কৰ পদবীটো বিধানসভাখন হাঁহিহাতৰ পাত্ৰ কৰি পেলাম তাৰ বাবে সেই বিধায়কজনৰ একো আহে নাযায় ক্ষতি হ'ব আমাৰ ৰাইজৰ বিধানসভাৰ দৰে এটা ৰাজহুৱা অনুষ্ঠানৰ এনে ফচহু আৰু ফটুৱা ব্যক্তি এজন যে এটা সমষ্টিৰ ৰাইজৰ প্ৰতিনিধি হিচাপে বিধানসভালৈ নিৰ্বাচিত হ'ব পাৰিলে তাৰ কাৰণে কোন দায়ী তাৰ কাৰণে দায়ী এতিয়া ভাৰতীয় জনতা পাৰ্টি আৰু আগতে তাৰ বাবে দায়ী আছিল কংগ্ৰেছ তেওঁলোক প্ৰথম জগৰীয়া দ্বিতীয় জগৰীয়া মৰিয়নীৰ যিসকল ভোটাৰে তেওঁক ভোট দি নিৰ্বাচিত কৰিছে তেওঁলোক কি বিচাৰ বিবেচনাৰে এটা ৰাজনৈতিক দলে এনে এজন মানুহক প্ৰাৰ্থিত্ব দিয়ে বাৰু এইটো এটা নিদাৰুণ প্ৰশ্ন আজি যিসকল লোক সাংসদ বিধায়ক হিচাপে নিৰ্বাচিত হৈছে তেওঁলোকৰ বেছিভাগ কেনে মানুহ তেওঁলোকৰ বেছিভাগেই নানা ধৰণৰ দুষ্কাৰ্য দুৰ্নীতি আৰু অপৰাধত জড়িত লোক বুলি বিভিন্ন মহলে সততে অভিযোগ কৰি আহিছে ই সামগ্ৰিকভাৱে আমাৰ ব্যৱস্থাটোৰ এক গভীৰ সংকটৰ কথা আৰু আমাৰ সমাজৰ সংকটৰ কথা নুসুচাইনে এইবোৰ ভাবিলে ভয় লগা কথা কিন্তু সেই সাধাৰণ কথাবোৰ উল্লেখ কৰি আমি মৰিয়নীৰ বিধায়কজনৰ কথা পাহৰি যামনে তেওঁ সাৰি যাব নেকি এই ক্ষেত্ৰত সাধাৰণ নাগৰিক হিচাপে আমাৰ একো কৰিবলগীয়া নাইনে নিশ্চয় আছে প্ৰচাৰ মাধ্যমৰ লগত জড়িত ব্যক্তিসকলে বিধায়কজনে যিভাৱে কথাখিনি কৈছিল সেইভাৱে কথাখিনি প্ৰচাৰ নকৰি
সম্পাদিত ৰূপতহে কথাখিনি এৰি দিব লাগে। সামাজিকভাৱে এনে অবাইচ মাত মতাৰ বাবে তেওঁক জবাবদিহি কৰিব লাগে, তেওঁক ক্ষমা খুজিবলৈ ক'ব লাগে। কিন্তু মূল দায়িত্ব ভাৰতীয় জনতা পাৰ্টীৰ, তেওঁলোক আৰু তেওঁলোকৰ পিতৃ সংগঠন স্বয়ংসেৱক সংঘই এই ক্ষেত্ৰত কি কয়। তেওঁলোকেতো অনবৰতে সংস্কাৰী ব্যৱহাৰ আচৰণৰ কথা কৈ থাকে, ল'ৰা ছোৱালীক ভাৰতীয় পৰম্পৰা আৰু নীতি শিক্ষা দিয়াৰ কথা কয়। এয়া কি নীতি শিক্ষা, কি আচৰণ, এয়া কি ভাৰতীয় পৰম্পৰাৰ উদাহৰণ? ইয়াৰ পৰা আমাৰ ল'ৰা ছোৱালী উঠি অহা চামে কি শিক্ষা ল'ব? তেওঁলোকে এই বিধায়কজনক এৰি দিবনে? ভাৰতীয় জনতা পাৰ্টীৰ অসমৰ সভাপতিয়ে এই ক্ষেত্ৰত একো এটা পদক্ষেপ নল'বনে? বিধানসভাৰ অধ্যক্ষ তেওঁ একো নকৰিব নেকি? মুখ্যমন্ত্ৰী তেওঁৰ সতীৰ্থ বিধায়ক এজনৰ এনে আচৰণ সম্পৰ্কে তেওঁৰো একো ক'বলগীয়া নাই নেকি? শেষত আহিল সমষ্টিৰ ভোটাৰসকল, আপোনালোকে কেনে মানুহ এজন আপোনালোকৰ প্ৰতিনিধি হিচাপে নিৰ্বাচন কৰিলে? তেওঁৰ ব্যৱহাৰৰ বাবে আপোনালোকে একো নক'বনে? আপোনালোকে তেওঁক তেওঁৰ বক্তব্যৰ বাবে জগৰীয়া নকৰিবনে? ধন্যবাদ।